কৃষ্ণ শংকৰ গুৰু হৰি ৰাম হৰি ৰাম ৰাম সকল নিগম কল্পতৰু তাৰ ফল মহাভাগৱত শুকমুখে আহি ভূমিত ভৈলা বেদিত ৰখত চতুৰ জিতু জানা কৃষ্ণৰ চৰণ দিয়া মন পৰমহন্তোষে পিউক ৰখ মেত পৰমহন্তোষে পিউক ৰখ মেত কৃষ্ণ শ্ৰীমদ ভাগৱত বিত্তাসুৰৰ পূৰ্বজন্মৰ কথন পদ এই ৰাম বিতৰ চৰিত অতি শুনিবি পাৰিত পৰম বিস্ময় চিত্ত ভৈলা পৰীক্ষিত অসুৰ জন্মত ভৈলা একান্ত ভকত মাধৱত বিনেচিত নভৈল আনত ইন্দ্ৰ ভৈলে গুৰু বুজাইলা ধৰ্মক ভকতিত পৰে আন নলৈলা বৰক ভজে কতন তেও জাৰ দুখন জন্মিল ৰাম হৰি বুলি মৰি কৃষ্ণ কলবিল কিনো ভাগ্য বিতৰ বিপুল হুমৰি ৰাজা আনন্দে আকুল পুলকিত তনু নয়ন নৰবহে নীৰ শুক কহন বোধে বিনা অন্ত ধীৰে ধীৰ পৰীক্ষিত বদতি শুনিও মহামুনি ভৈলো অতি বিস্ময় বিতৰ কথা শুনি কেনমতে ভৈল তন হৰিত ভকতে থিৰ নুহে মতি মোৰ কহিও যুগুতি দাৰুণ সুৰ পাপ ৰূপে ভৈলা জাত ৰজু গুণ তমু গুণ আশ্ৰয় তাহাত কাম কুদ লোভ মোহ হিংসা প্ৰকৃতি হিংসা কুপ্ৰকৃতি কেনমতে কৃষ্ণত ভৈলন্ত দিয় মাতি ভকতিত পৰে শুদ্ধ লাভ নাহি আন শুনিও ক গুৰু কহু ইহাৰ প্ৰমাণ পৃথিৱীৰ ধূলা পৰমাণু আছে যত এই হব জীৱাশয় আছে সংসাৰত এতে কৰ মধ্য তেখে কটু হিষ্ট জনে ধৰ্মক চৰি স্বৰ্গ সাধিবা কমনে তাহাৰ মধ্যত শ্ৰেষ্ঠ কটু হিষ্ট ছয় মুকুটিৰ মনে কাম্য কৰ্ম কেতে জয় মুকুটি সাধন্ত হত সহসময় ধ্যাত জনে কমুকুত হবে দেহাদি সংগত
মুকুটৰো হতে কৰ মাজে জনম পাৱে তত্ত্ব জ্ঞান হুৱে হৃদৰ লক্ষণ যুগ হৃদ তত্ত্ব জ্ঞানী কুটিৰ মধ্যত পচিতেকে হৱে হৰিপদৰ ভকত ভক্তৰ মধ্যত শান্ত কৃষ্ণৰ বল্লভ কুটিৰ মধ্যত তাক পাইবাক দুৰ্লভ হেনয় দুৰ্লভ মহা হৰিত ভকতে বিতে লভিলে তাক কমন যুগুতে কতনো জন্মত কৰি আছে পুণ্য গণ অসুৰ জন্মত বৈল মাধৱত মন দাৰুণ অসুৰ সৰ্ব লোক ভয়ংকৰ আৰু ইন্দ্ৰ সমে বৈল পৰম সমৰ হেন শংকৰ তত তাৰ এদুৰ ভকতি কৃষ্ণ বিনে আনক নগৈল তৰ মতি আশ্চৰ্যটো আশ্চৰ্য পৰমদাভূত ইহা কহুনিয়া মোৰ হৰিষ বহুত নিজ বলে যিটো টুকিলে কবা সবক যাৰ যশ ৰাখি জুৰিলে কতৈলো কক ঘুচুক সংশয় গুৰু হুয়ো কহ দয়া কহিও নিৰ্ণয় আৰু তুমি কৃপাময় পৰম পবিত্ৰ শুনো বিতৰ চৰিত মৰাৰ মুখত মোৰ ঢালিও অমিত এৰম পৰম ভকত পৰীক্ষিতৰ বাচন শুনি তুষ্ট ভৈলা মুনি ব্যাসৰ নন্দন প্ৰসন্ন বদনে প্ৰশংসিয়া ঘনে ঘন নিচৰিলা ৰাজা তুমি জানিলো মনে হে ৰাম কৃষ্ণৰ ভক্তিত একচিত ভৈলা যাৰ তাহাৰ ভাগ্যক কহি কোনে পাৱে পাৰ নিষ্ঠৰে সংসাৰ জাৰ নাম লইলে মাত্ৰ অপবিত্ৰ পবিত্ৰ যজ্ঞৰ হৱে পাত্ৰ তাহান কথাত তজু নিমজিলা মতি মহাভাগ্যৱন্ত তুমি অৰ্জুনৰ নাতি শুনা সাৱধানে আন এক নকৰিবা মন গুচাও সংশয় আৰু কহো কাৰণ হেন শুনি আছো পিতৃ ব্যাসৰ মুখত মহামুনি নাৰদত শুনিছো যত দেৱলাৰিখিত যেন শুনিছো বিচিত সেই কথা কহো শুনা ভিতৰ চৰিত হে ৰাম পৰম ভকত বিত্ত আছিলা পূৰ্বত অসুৰ ভৈলে আখি দুৰ্গৰ সাপত এতেকে কৃষ্ণত ভৈলা পৰম ভকতে প্ৰপঞ্চি শুনিও যেন সাপৰ যুগুতে চিতাকেতু নামে সৰ্বভৌমাধিপতে হৱাখন দেশত আছিলা মহামতি উত্তৱতে প্ৰজাক পালিলা ধৰ্ম কৰি কামধেনু সমান আছিল বসুন্ধৰী একহত লক্ষ্য ভাৰ্য আছিলা তাহান পৰম সুন্দৰী অপেশ্বৰাৰ সমান নিপতিও পৰম কাৰ্যত ৰতি কাৰ্যত ৰতে পতে তাখম বাট হন্তে তভু নভৈল সন্ততি এক কোটি ভাৰ্য টান বন্ধা ভৈলা যেবে ৰাজাৰ মনত চিন্তা উপজিলা তেবে পুত্ৰৰ কাৰণে নানা কৰিলান্ত জাগ তবু পুত্ৰ নভৈল কৰ্মত নাহি ভাগ বয়সতো তৰুণ সুন্দৰ মহাবলা
ইন্দ্ৰটো অধিক লাখি আশ্ৰয় সকল পুত্ৰ মাত্ৰ নাহিকে চিন্তন্ত দিনে ৰাতি মহিহেন ৰাজা ভৈলো বন্ধ নাৰীপতি পুত্ৰৰ কাৰণে কোটি কন্যা কবি হাইলো এতেকে ভাই যত পুত্ৰ মুখ নেদেখিলো কুলক্ষণী নাৰী হব যিয়ে কাৰণে কাহাকো নচৱে ৰাজা কটাক্ষ নয়নে অপুত্ৰক ভৈলে সৰ্ব কাৰ্যত বিৰুদ্ধ দেৱে নলয় পূজা বুলিয়া অশুদ্ধ ইহা কহ মৰে আতি প্ৰাণ ফুটি যায় পন্ন পুণ্য মনৰ কতৰো কমন উপায় ৰাজাৰ যতেক ইষ্টি আশ্ৰয় প্ৰত্যেক পৰম সুন্দৰে কইনা আছে কোটি এক কামধেনু সমহা গৰা বসুমতী এতেকতে নিপতিৰ নখাধয় প্ৰীতি পুত্ৰকামে বিচাৰন্ত ভাৰত পুৰাণ সপোনে সচিতা পুত্ৰ কেশে মাত্ৰ ধ্যান মহাশাস্ত্ৰ ভাগৱত গীতা নুশুনন্ত যাকে লাগ পান্ত তাতে ইহাকে পুচন্ত দিনে কংগীৰা ৰেখি বমাৰ নন্দন গৈলন্ত নন্দ চিত কেতুৰ সদন পৰম বৈষ্ণৱ কৃপা ময় মহাৰেখে জগত পবিত্ৰ কৰে পুৰন্ত ঋষিয়ে ৰাম হৰি ৰাম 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 হে ৰাম দিনে কংগীৰা ৰেখি বমাৰ নন্দন গৈলন্ত নন্দ চিত কেতুৰ সদন পৰম বৈষ্ণৱ কৃপা ময় মহাৰেখে জগত পবিত্ৰ কৰে পুৰন্ত ঋষিয়ে ৰাম হৰি ৰাম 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 কৃষ্ণ জয় ৰাম জয় নাৰায়ণ জয় কৃষ্ণ জয় জগৎগুৰু শ্ৰীমন্ত শংকৰ অপৰাধ বিনাশন্ত নাম নাৰায়ণ জানি নামে বকিলে হৰণে অপৰাধ ক্ষমা কৰি তুমি দাখিলে মুখ লেখা কৰিছা নে মুখ লেখা কৰিছা শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জনাজন কল্পতৰো তাহান্ত বিনয় নাই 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 আমাৰ পৰম গুৰু তাহান্ত বিনয় নাই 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 আমাৰ পৰম কৃষ্ণ হৰি ঔ ৰাম কৃষ্ণ।